হেল্ল' ফ্ৰেণ্ডছ, জ্যোতিকা মিক্সৱেটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, দুৰ্গা পূজা পালেহি নহয়নে? সকলোকে জনাইছোঁ আগন্তুক পূজাৰ বহুতো শুভেচ্ছা আৰু শুভকামনা। দুৰ্গতিনাশিনী দুৰ্গা দেৱী সকলোলৈকে যাতে সুখ সমৃদ্ধি কঢ়িয়াই আনে তাৰে কামনা কৰিছোঁ। আজি একেবাৰে সৰু ভিডিঅ' এটা লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আগৰ এটা ভিডিঅ'ত স্ক্ৰীণত আপোনালোকে দেখিছে মই শেৱালি ফুল আৰু পাত কেনেকৈ কৰিছিলোঁ এযোৰ কাপোৰত। মেৰুন কালাৰ কাপোৰযোৰত কৰিছোঁ আৰু সকলোৱে বহুত মৰম দিছে। কাপোৰযোৰ ভাল পাইছে সকলোৱে আৰু সঁচাকৈ বহুত কষ্ট কৰি কাপোৰযোৰ কৰিছিলোঁ। যদিও আলুৰে কৰিছিলোঁ তথাপি আলু পদ্ধতিটো লৈ পেলাই যদি কৰিছিলোঁ তথাপি কাপোৰযোৰ অলপ ব্ৰাছৰ কামো কৰিছোঁ। আৰু আজি এযোৰ কাপোৰ লৈ আহিছোঁ এটুকুৰা আলুৰে একেবাৰে সহজ পদ্ধতিৰে পাত নোহোৱাকৈ এযোৰ শেৱালি ফুলৰ ডিজাইনৰ কাপোৰ। এতিয়া আপোনালোকে চাওকচোন, এয়া শেৱালি ফুলৰ ডিজাইনৰ এযোৰ কাপোৰ। ইয়াত কোনো ধৰণৰ পাত দিয়া নাই এয়া, আৰু আঁচলটো মই এয়া দি দিছোঁ। ইয়াত দহি কৰা হৈছে শেৱালি ফুলৰ ৰঙেৰে, বগা আৰু অৰেঞ্জ কালাৰে। যিহেতু ফুলপহাৰ মাজত বগা আৰু অৰেঞ্জ থাকে সেইকাৰণে দহিটো তেনেকৈ দিয়া হৈছে। আৰু কাপোৰযোৰ হৈছে কটন কাপোৰ, একেবাৰে সকলোৱে পিন্ধিব পৰাকৈ। এযোৰ বেছি দামো নহ'ব, কম দামতে দিয়া হ'ব। আৰু বহুতৰে মন যায় পিন্ধিবলৈ। হেণ্ডমেড মিক্স পাটৰ কিনিবলৈও কিছুমানে নোৱাৰে, আৰু যিসকলে কটন পিন্ধি ভাল পায় তেওঁলোকৰ বাবেও ভাল হ'ব। ভাবিলোঁ কাপোৰযোৰ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ফ্ৰেণ্ডছ, কাপোৰযোৰ সম্পূৰ্ণকৈ চাওঁ। আৰু ইয়াত ব্যৱহাৰ কৰিছোঁ এয়া এক্ৰিলিকৰ কালাৰ, বগা আৰু অৰেঞ্জ কালাৰ। এই দুইটা কালাৰে কাপোৰযোৰ কৰিছোঁ। একদম চিম্পলকৈ কৰিছোঁ, মিলি পেলাই আপোনালোকক দেখুৱাম। আৰু ইয়াৰ মেখেলা আছে, মেখেলাখনো সহজকৈ কৰা আছে। এয়া তলত তিনিপাহ ফুল, ওপৰত তিনিপাহ ফুল এনেকৈ দি দিছোঁ। এয়া মেখেলাখন। ইয়াৰ লগত ব্লাউজ আপোনালোকে মিলাই পিন্ধিব পাৰিব, যিহেতু কটন ছেটবিলাকত ব্লাউজ নাথাকে। ভাবিলোঁ কাপোৰযোৰ কৰিলোঁ যেতিয়া আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ। ফ্ৰেণ্ডছ, কাপোৰযোৰ ফাইনেল লুকটো চাওকচোন। আপোনালোকক দেখুৱাইছোঁ সম্পূৰ্ণকৈ মেলি পেলাই। আগতে যিহেতু শেৱালি ফুলৰ কাপোৰ কৰিছোঁ পাতসহ, আপোনালোকে দেখিছে মই স্ক্ৰীণটো দেখুৱাইছোঁ, বা কাপোৰযোৰ আপোনালোকৰ নিশ্চয় মনত আছে। আৰু আজি এইযোৰ কাপোৰ কৰিছোঁ পাত নোহোৱাকৈ। বহুতে হয়তো কৰি আছে, আচলতে মই কৰিলোঁ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ বুলি কৈছোঁ। আৰু একেবাৰে সহজ পদ্ধতি লৈছোঁ যিহেতু আপোনালোকেও পাৰিব, সেয়ে আজি আপোনালোকক দেখুৱালোঁ। ফ্ৰেণ্ডছ, আপোনালোকে সহজতে কৰা কাপোৰযোৰ দেখিলে। আৰু এই কাপোৰযোৰ আগৰ ভিডিঅ'টোত যেনেকৈ দেখুৱাইছিলোঁ, আলু এটুকুৰা কাটি পেলাই কেনেকৈ মই ব্লক বনাই পেলাই কম সময়ৰ ভিতৰতে কাপোৰযোৰ কৰিছিলোঁ, এই একেটা পদ্ধতিৰে এইযোৰ কাপোৰ কৰিছোঁ। আপোনালোকক এইবাৰ আলু কাটি ব্লকটো বনোৱা দেখুওৱা নাই, যিহেতু আগৰ ভিডিঅ'ত ধুনীয়াকৈ দিয়ে ৰাখিছোঁ। কেইবাযোৰো কাপোৰ মই আলুৰে এনেকৈ ব্লক বনাই পেলাই কৰিছোঁ, আৰু সঁচাকৈ ধুনীয়া হৈছিল ব্লকটো। আচলতে কাটি ধুনীয়াকৈ সমানকৈ কাটি লোৱাটোৱে কথা। ধুনীয়াকৈ কাটি ল'লে এনেকৈ আপোনালোকে শেৱালি ফুলৰ ডিজাইনটো পাব পাৰিব। আৰু মই আগৰ ভিডিঅ'টো যদি আপোনালোকে নাই চোৱা মোৰ, আপোনালোকে চাব। মই তাত ধুনীয়াকৈ কাট কৰি দেখুৱাইছিলোঁ কেনেকৈ শেৱালি ফুলৰ ডিজাইনটো মই কাটিছিলোঁ। এই ভিডিঅ'টোত অৱশ্যে বৰ বেছি দেখুৱাই থকা নাই। একেটা বস্তুকে বাৰে বাৰে দেখুৱাই থাকিলে আপোনালোকেও আমনি পাব, ভিডিঅ' দীঘল হৈ গৈ থাকিব। আৰু এনেকৈ ব্লক বনাই আলুৰে এনেকৈ সহজতে কম সময়তে মই এই কাপোৰযোৰ কৰি উলিয়াইছিলোঁ। আচলতে সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ কৈছোঁৱে। আৰু ইয়াতে এক্ৰিলিকৰ ৰং ব্যৱহাৰ কৰিছোঁ। এয়া চাওক, ধুনীয়াকৈ আলুৰে ব্লক বনাই ডট দি গ'লোঁ। আৰু কম সময়ত আধা ঘণ্টাও নালাগিল চাগে গোটেই কাপোৰযোৰ হওঁতে। আৰু মাজত এয়া ইয়াতে যিটো গেৰুৱা ৰং, এইটো অৰেঞ্জ কালাৰ মাজত এয়া দি দিছোঁ। এয়া চাওক, এতিয়া ধুনীয়াকৈ ডটকৈ দি দিয়াৰ পিছত শেৱালি ফুল হৈ গ'ল। ধুনীয়াকৈ যিটো দহি বটা হৈছে সেইটো সেই শেৱালি ফুলৰ ৰঙেৰে বটা হৈছে। আৰু কাপোৰযোৰ ফাইনেল লুকটো ফ্ৰেণ্ডছ চাওকচোন কেনে লাগিছে। ধুনীয়া কমেণ্ট এটা কৰি ক'বলৈ নাপাহৰিব। আৰু আপোনালোকক লাগিলে অৰ্ডাৰ কৰিব পাৰিব। ফ্ৰেণ্ডছ, এতিয়া কওকচোন শেৱালি ফুলৰ কাপোৰযোৰ চাই কেনে পালে? যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চাই দিছোঁ কেনেকৈ কামবিলাক কৰিছোঁ, আৰু আপোনালোকেও যাতে কৰিব পাৰে ঘৰত সহজতে, সেইকাৰণে আচলতে আপোনালোকলৈ মই লৈ আহোঁ ভিডিঅ'সমূহ। আৰু ইউনিক ডিজাইনসমূহ প্ৰায় লৈ আহোঁ। এযোৰ অৱশ্যে ইউনিক নহয়, সকলোৱে কৰি আছে, তথাপি মই একেবাৰে সহজ পদ্ধতিৰে কৰিছোঁ বাবেহে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আৰু আপোনালোকৰ কেনেকুৱা লাগিল চাই ক'বলৈ নাপাহৰিব। আৰু কাপোৰযোৰ কেনে হৈছে ধুনীয়া কমেণ্ট এটা কৰিব। ভাল লাগিলে আপোনালোকে লাইক কৰিব। ইমান আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ, আকৌ আৰু প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা